অধ্যক্ষ মহোদয় প্ৰথম প্ৰশ্নৰ মই উত্তৰ দিলো যে মুখ্যমন্ত্ৰীয়ে হত্যা বুলি কেনেকে গম পায় মুখ্যমন্ত্ৰীয়ে হত্যা বুলি মোক এছ আই টিয়ে কোৱা নাই এই হত্যাকাণ্ড ইট ইজ এ কেছ অফ মাৰ্ডাৰ ফ্ৰম ভেৰি থাৰ্ড ডে যিমান বেইল এপ্লিকেশ্যন যিমান ৰিমাণ্ড এপ্লিকেশ্যন যিমান আজিলৈকে কোৰ্টত আদান প্ৰদান হৈছে গোটেইটো ছেকশ্যন ওৱান জিৰ' থ্ৰিৰ ওপৰত হৈছে আৰু এই বিষয়টো বিৰোধী পক্ষই আজিলৈকে গম পোৱা নাই তাৰ পৰা মই অনুভৱ কৰো যে বিৰোধী পক্ষৰ গোটেই ঘটনাটোৰ ওপৰত সম্যক ধাৰণা হোৱা নাই নহলে অন্তত কোৰ্টত গৈ আমি কাষ্টডি বিচৰা ফৰৱাৰ্ডিং ৰিপৰ্টখন বা কোৰ্টে কাষ্টডি গ্ৰান কৰা অৰ্ডাৰৰ ফটো ষ্টেট কপি চাৰ্টিফাইড কপি যি পাব্লিক ৰেকৰ্ড তাক আজি বিৰোধী পক্ষৰ হাতে হাতে থাকিব লাগিছিলে কিন্তু আজি বিৰোধী পক্ষৰ হাতত পাব্লিক ডকুমেণ্ট কেনেও নাইকুমেণ্টছ আছে সুধি আছে মুখ্যমন্ত্ৰী হত্যা বুলি কেনেকে গম পালে মোক কিয় সুধি আছে ইট ইজ এ কেছ অফ মাৰ্ডাৰ ফ্ৰম ভেৰি ফাৰ্ষ্ট ডে আজিলৈকে সিদ্ধাৰ্থ শৰ্মা শ্যাম কানু মহন্ত অমৃত প্ৰভা শেখৰ জুতি তেওঁলোক যে জেলত আছে তেওঁলোক মাৰ্ডাৰ কেছত জেলত আছে চ এই কথাটো মই আজি হাউচত ক্লিয়াৰ কৰি দিলো দিশ্যন ওৱান জিৰ' ছিক্স এণ্ড ছেকশ্যন ওৱান জিৰ' থ্ৰী অ ভাৰতীয় ন্যায় সংহিতা